ভাৰতৰ যিটো ঐতিহ্য ভাৰতৰ যিটো সংস্কৃতি সেই সংস্কৃতি হিচাপত ভাৰতবৰ্ষ এতিয়া চলিব আৰু সেই সংস্কৃতি যোনে মানি চলিব তেওঁলোকে স্বাগতম হ'ব ভাৰতবৰ্ষত আৰু যিসকলৰ এই সংস্কৃতি মানি নচলিব তেওঁলোকৰ হয়তো অলপ কষ্ট হ'ব পাৰে হোজাইৰ বিধায়ক শীলাদিত্য দেৱ এইজন গো মাংস নিষিদ্ধকৰণৰ সপক্ষে ইতিমধ্যে বক্তব্য ৰাখিবলৈ গৈ ভাৰতবৰ্ষক হিন্দু ৰাষ্ট্ৰ বুলি মন্তব্য কৰিছিল এইজন শিলাদিত্যই এইবাৰ শীলাদিত্যই আন এক বিতৰ্কিত মন্তব্য কৰিছে শীলাদিত্য দেৱৰ মতে ভাৰতবৰ্ষৰ হিন্দু হেনো যথেষ্ট সহনশীল কিন্তু সহনশীলতাৰ অৰ্থ এইটো নহয় যে ভাৰতৰ হিন্দুৱে ভাৰতত কু মাংস ভক্ষণ কৰিবলৈ অনুমতি দি যাব যোৱা দুদিন আগতে মই আপোনালোকৰ চেনেলৰ মাধ্যমত কৈছোঁ যে প্ৰতিক্ৰিয়া এয়া যে আমি এইটো আদৰিছোঁ কাৰণ মই আগতেও কৈছিলোঁ যে ভাৰতবৰ্ষত আশী কোটি হিন্দুৰ বাস আৰু আশী কোটি হিন্দুৰ বাস হোৱাৰ পাছতো আমি এই দেশক কিন্তু আমি হিন্দু ৰাষ্ট্ৰ হিচাপে কৰা নাই আমি এটা ছেকুলাৰ দেশ ধৰ্ম নিৰপেক্ষ দেশ হিচাপে আমি এই কাম গ্ৰহণ কৰিছোঁ যোনটো দেশত সকলো ধৰ্মৰ মানুহ বাস কৰিব পাৰে আজি আশী কোটি যদি মুছলমান হ'লেহেঁতেন তে ভাৰতবৰ্ষ কিন্তু ছেকুলাৰ নাথাকিলেহেঁতেন মুছলমান ৰাষ্ট্ৰ হৈ গ'লেহেঁতেন তে আমাৰ যিটো উদাৰতা আজি যি হিন্দুসকলৰ উদাৰতা সেইটোক আকৌ কমজোৰ বুলি ভাবিব নালাগে বিগত ইমান শ বছৰত গৰু হত্যা কৰি পেলাই আমাৰ চেণ্টিমেণ্টত আঘাত পোচাইছে কিন্তু আমি ইগন'ৰো কৰিছোঁ ইগন'ৰ কৰি যায় কাৰণ হিন্দুৰ ধৰ্মৰ এটা খুব ধুনীয়া এটা কেৰেক্টাৰিষ্টিক আছে যে আমি লিবাৰেল আৰু সেই তা আমি মানে বেছি কিন্তু কথাটো হ'ল কিমান দিন ফেচবুকক লৈ বিতৰ্ক আৰম্ভ কৰিছে এইবাৰ শিলাদিত্যই আচাম টক্সৰ এডিটাৰ ইন চীফ অতনু ভূঞাৰ ফেচবুক পোষ্টছে অতনু ভূঞা ডাঙৰীয়া আপোনালোকৰ চেনেলৰ চীফ এডিটাৰ আৰু জ্যেষ্ঠ সাংবাদিক তেওঁ ফেচবুকৰ কিছুমান কথা উল্লেখ কৰিছে ফেচবুকত অতনু ভূঞাৰ এটা ভিডিঅ' আপলোড হৈছিল যিটো ভগৱানৰ নিচিনা গৰু ভাবেই সেই গৰুটোৰ পিঠিত কান্ধত হাল লৈ পেলাই পথাৰত খোবাই তাক আমি

কিছুমান যুক্তিক তেওঁ কাউণ্টাৰো কৰিছে মই ভাল পাইছোঁ আলোচনাও হ'ব লাগে তেওঁ কৈছে যে গৰু যেতিয়া বয়স হৈ যায় বা বৃদ্ধ মানে বৃদ্ধ হৈ যায় বা অসুস্থ হৈ যায় বা সেই গৰুৱে যেতিয়া গাখীৰ নিদিয়ে তেতিয়াই সেই গৰুবিলাকৰ বিক্ৰী হয় আৰু তেওঁলোকে খায় বুলি কৈছে কিন্তু মই আপোনাক ক'ব বিচাৰিছোঁ গৰু যিমানে বৃদ্ধ হওক যিমানে অসুস্থ হওক গৰুৰ যে গোবৰ সেয়াত গৰুৰ মৃত্যুলকে কামত আহে গৰুৰ যে মূত্ৰ সেই মূত্ৰ আপোনাৰ গৰুৰ মৃত্যুলৈকে তাৰ মেডিচিনেল ভেলুটো আমি পাওঁ এতিয়া আপুনি ক'ব এইটো কি চাইণ্টিফিকেলি প্ৰুভেণ্ট নেকি হয় আপুনি দিল্লীত যাওক আপুনি বেলেগ আপুনি মহাৰাষ্ট্ৰত যাওক ৰাজস্থানত যাওক তাতে গৰু মূত্ৰৰ যিবিলাক মেডিচিন তৈয়াৰ হৈ আছে বা আমাৰ পতাঞ্জলীয়ে যিবিলাক মেডিচিন বনাই আছে বাবা ৰামদেৱ আমি সকলোৱে জানো যে বহু ধৰণৰ কেঞ্চাৰ আছে স্কিন কেঞ্চাৰ স্কীন কেঞ্চাৰ আপোনাৰ মানে ভাল ভাল ডক্টৰে ট্ৰিটমেণ্ট কৰিব পৰা নাই গৌমূত্ৰ দি ট্ৰিটমেণ্ট হৈছে ভাল পাইছে চৰ্মৰোগ গ মাংস খালে চৰ্ম ৰোগ হয় আৰু সেই চৰ্ম ৰোগ আকৌ ভাল পাই যায় গৌমূত্ৰ দি পেলাই আচৰিত ধৰণৰ কথা আৰু যি গাখীৰ অমৃত বুলি কোৱা হৈছে আমাৰ হিন্দু সমাজত অমৃত আমাৰ ল'ৰা ছোৱালীসকলে গ গাখীৰ খাই পেলাই তেওঁলোকে ডাঙৰ দীঘল হৈছে তে সেইকাৰণে তাৰ মেডিচিনেল ভেলু এছপেক্টো চাব লাগিব তাৰ পইজন ছাইটটোও চাব লাগিব আৰু মানে এতিয়া হৈছে কি যে বুঢ়া হ'লে আপুনি কি কৰিব চিলাদিত্য এইখিনি লালন পালন কৰিব নেকি বুলিও প্ৰশ্ন উঠিছে মই আপোনাক ক'ব বিচাৰিছোঁ আমাৰ অসমত যিটো ভিজিয়াৰ বুলি কয় ভিজিয়াৰ লেণ্ড ভিলেজ গ্ৰেজিং ৰিজাৰ্ভ ভিলেজ গ্ৰেজিং ৰিজাৰ্ভ এইকাৰণে ৰখা হয় যে আমাৰ গৰু ছাগলী তেওঁলোকে ঘাঁহ খাব পাৰে কিন্তু এতিয়া দেখা গৈছে কি অসমত এইট্টি পাৰ্চেণ্টৰো অধিক ভি জি আৰ লেণ্ড বেদখল হৈ গৈছে আৰু বেদখল কোনে কৰিছে আপুনি ভালকৈ জানে মেইনলি সেই বাংলাদেশৰ মুছল মানে মূলৰ মুছলমানসকল আহি এই আমাৰ যিমান ভি জি আৰ লেণ্ড আছে অসমত বা সত্ৰ মাটি আছে এইবিলাক গোটেই বেদখল কৰি তেওঁলোক বহি আছে আৰু চুপ্ৰিম কোৰ্টৰ এটা অৰ্ডাৰ আছিলে আপোনাৰ টুৱেণ্টি এইট জানুৱাৰী টু থাউজেণ্ড ইলেভেন যে ভি জি আৰ মাটি বেদখলমুক্ত কৰিব লাগে আৰু বেদখলমুক্ত কৰিব লাগে বুলি কোৱাৰ পাছত ইভেন কি আপুনি চৰকাৰী অফিচো তাতে বনাব নোৱাৰে এনেকুৱা ধৰণৰ এটা তেওঁলোকক ডাইৰেকশ্যন দিলে আমাৰ অসমত আমি যদি গোটেই যিবিলাক বেদখল হোৱা মাটি ভি জি আৰ আছে সেইখিনি যদি আমি বেদখলমুক্ত কৰোঁ মই আপোনাক ক'ব বিচাৰিছোঁ যে মৰিগাঁৱত থাৰ্টি নাইন থাউজেণ্ড ছেভেন হাণ্ড্ৰেড এইট্টি কাছাৰত টুৱেলভ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ফিফটি টু গোৱালপাৰা টুৱেণ্টি ছেভেন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ফিফটিন বৰপেটা টুৱেণ্টি এইট থাউজেণ্ড এইট হাণ্ড্ৰেড এইটিন বিঘা দৰং টুৱেণ্টি টু থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড নাইন বিঘা কামৰূপ ৰুৰেল থাৰ্টি এইট থাউজেণ্ড ছেভেন হাণ্ড্ৰেড নাইণ্টি টু বিঘা আৰু নগাঁৱত নাইণ্টি থ্ৰী থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ফৰ্টি নাইন বিঘা মাটি বেদখল হৈ আছে আৰু সেইখিনি বেদখল আমি মুক্ত কৰিব পাৰোঁ যদি আৰু এই আমাৰ ভিজিয়াৰবিলাকত আমি গৌচালা যদি বনাই দিওঁ আমি গৰুবিলাক তাত ৰাখিব পাৰোঁ আমাৰ গৰুবিলাকৰ স্থান পাই যায় তেতিয়া আমাৰ যিটো আমাৰ অতনু ভূঞা কোৱা নিচিনা তেতিয়া হাইৱেড গৰু নাযাব ৰাস্তা ঘাটত গৰু নাযাবিত হেনো নিপিন্ধে জোতা শিলাদিত নিপিন্ধে আনকি আমাৰ অতনু ডাঙৰীয়াই কৈছে যে শিলাদিত্য ডাঙৰীয়াক যদি এই বেল্ট পিন্ধে বা চামৰাৰ জোতা পিন্ধে বা চামৰাৰ যদি পাৰ্চ ইউজ কৰে তেতিয়া নিশ্চয় ধৰিব বুলি কৈছে কিন্তু আপুনি আচৰিত পাব মই ঘড়ী নিপিন্ধোঁ এইকাৰণে চামৰাৰ বেল্ট নাই মই ইয়াতো কমৰতো মই বেল্ট নিপিন্ধোঁ এইটো মোৰ অভ্যাস আজিৰ নহয় বহু বছৰৰ অভ্যাস আৰু মই জোতাও কিন্তু মোৰ ৰাবাৰৰ জোতা সেইকাৰণে চামৰাৰ জোতাটো প্ৰশ্ন উঠা নাই মানে পিন্ধাই নাই মই আৰু পিন্ধিলেও মই এটা বস্তু এনচিয়'ৰ কৰিম যে সেইটো গৰুৰ চামৰা নহয় সেয়া হয়তো বেলেগ কিবা এনিমেলৰ চামৰা হ'ব পাৰে আৰু বিজেপিৰ বিধায়কজনে মাংস সংক্ৰান্তত বিতর্কিত মন্তব্য করে আর এছ এসর ঘনিষ্ঠ হবলৈ প্ৰয়াস কৰাৰ অভিযোগ উঠিছে মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ প্ৰাক মুহূৰ্তত শিলাদিতর এই বক্তব্য উদ্দেশ্য প্ৰণোদিত নেকি ভিডিও জার্ণালিষ্ট পলাশর সহ দেবজিৎ তালুকদাৰ এসাম টক্স গুৱাহাটী